এই ভিডিঅ'টোৰ বাবে ফাইনেন্সিয়েল মেনেজমেন্টৰ কেপিটেল বাজেটিং চেপ্টাৰটোৰ পৰা অহা এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ আৰু এই কুৱেশ্যনটো ৰিলেটিং টু নেট প্ৰেজেণ্ট ভেলু মেথড। কুৱেশ্যনত দিছে ফ্ৰম দ্য ফলোয়িং ইনফৰমেশ্যন ইন ৰেচপেক্ট অফ হাতীধুৰা টি কোম্পানী কেলকুলেট দ্য নেট প্ৰেজেণ্ট ভেলু অফ দ্য টু প্ৰজেক্টছ। আমি দুটা প্ৰজেক্টৰ নেট প্ৰেজেণ্ট ভেলুজ উলিয়াব লাগে এণ্ড ছাজেষ্ট হুইচ অফ দ্য টু প্ৰজেক্টছ should be accepted assuming a discount rate of 10%. মানে আমি 10% discount ৰেটত net present value উলিয়াব লাগে আৰু সেই প্ৰজেক্ট দুটাৰ কোনটো বেষ্ট প্ৰজেক্ট হ'ব তাক ডিটাৰমাইন কৰিব লাগে। কুৱেশ্যনত কি কি ইনফৰমেশ্যন দিয়া আছে চাও। প্ৰজেক্ট দুটাৰ নাম হৈছে প্ৰজেক্ট এক্স আৰু ৱাই। ইনিচিয়েল ইনভেষ্টমেণ্ট মানে আৰম্ভণিত কিমান ইনভেষ্ট কৰিব লাগিব। প্ৰজেক্ট এক্সত 20,000 টকা আৰু প্ৰজেক্ট ৱাইত 30,000 টকা। এষ্টিমেটেড লাইফ দুটা প্ৰজেক্টৰে এষ্টিমেটেড লাইফ 5 years আৰু আমাক লগতে দিছে স্ক্ৰেপ ভেলু মানে প্ৰজেক্ট দুটাৰ এষ্টিমেটেড লাইফ শেষ হৈ যোৱাৰ পিছত আমি প্ৰজেক্ট দুটা যদি বিক্ৰী কৰি দিওঁ কিমান টকা পাম সেই ভেলুটোৱে হৈছে স্ক্ৰেপ ভেলু। আমাক দুটা প্ৰজেক্টৰে স্ক্ৰেপ ভেলুজ দিয়া আছে। আকৌ কৈছে the profits before depreciation and after taxes that is cash inflows are as follows. আমাক cash inflows বিলাকো দিয়া আছে। এটা কথা তোমালোকে নোটিচ কৰিবা যে নেট প্ৰেজেণ্ট ভেলু উলিয়াবৰ বাবে আমাক কেছ ইনফ্লোজ দিয়া থাকিব লাগিব। ইয়াতে দিয়া আছে আৰু কেছ ইনফ্লোজ মানে হৈছে প্ৰফিটছ বিফৰ ডেপ্ৰিচিয়েশ্যন এণ্ড আফটাৰ টেক্স। ডেপ্ৰিচিয়েশ্যনটো এটা নন কেছ আইটেম কাৰণ ডেপ্ৰিচিয়েশ্যন চাৰ্জ কৰিলে আমাৰ কেছ নাবাঢ়েও নকমেও, কিন্তু টেক্স পে'মেণ্ট কৰিলে কেছ কমি যায়। সেইবাবে আমাক কি লাগিব যে আৰ্নিংছ বা প্ৰফিটছ বিফৰ ডেপ্ৰিচিয়েশ্যন বাট আফটাৰ টেক্স লাগিব। চ' তোমালোকে মনত ৰাখিবা যে প্ৰফিটছ বিফৰ ডেপ্ৰিচিয়েশ্যন এণ্ড আফটাৰ টেক্স ইজ ইকুৱেল টু কেছ ইনফ্লোজ। চ' আহা আমি এই প্ৰব্লেমটো ছল্ভ কৰোঁ। আমি ফাৰ্ষ্টতে লিখি ল'ব লাগিব যে কেলকুলেশ্যন অফ নেট প্ৰেজেণ্ট ভেলু। তোমালোকে ফুল ফৰ্ম লিখি দিবা। প্ৰথমতে উলিয়াম ফৰ প্ৰজেক্ট এক্স। ফাৰ্ষ্টত আমি লিখিব লাগিব যে ইয়াৰ, দেন লিখিব লাগিব কেছ ইনফ্লোজ। আমাক কিমানটা ইয়াৰৰ কেছ ইনফ্লোজ দিয়া আছে 5টা ইয়াৰৰ। চ' ইয়াৰত ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফৰ্থ আৰু ফিফথ। যদি আমাক স্ক্ৰেপ ভেলু দিয়া থাকে তেনেহ'লে আমি লাষ্টৰ ইয়াৰটো আৰু এবাৰ লিখি ল'ব লাগিব। এতিয়া লিখিম কেছ ইনফ্লোজ বিলাক কিমান কিমান। প্ৰজেক্ট এক্সৰ কেছ ইনফ্লোজ হৈছে এইখিনি 5, 10, 10, 3, 2 আৰু লাষ্টত আমি লিখিব লাগিব ইয়াতে স্ক্ৰেপ ভেলুৰ এমাউণ্টটো। প্ৰজেক্ট এক্সৰ স্ক্ৰেপ ভেলু 700। এতিয়া আমি নেক্সট কলমটো বনাম যে প্ৰেজেণ্ট ভেলু অফ ₹1 এট 10% ডিছকাউণ্ট। মানে 10% ডিছকাউণ্ট ৰেটত 1 টকাৰ প্ৰেজেণ্ট ভেলু কিমান কিমান হ'ব। ফাৰ্ষ্ট ইয়াৰত হ'ব 0.909। ইয়াৰ মিনিংটো মই কৈ দি আছোঁ। আজি 1 টকাৰ ভেলু কিমান 1 টকা, কিন্তু এবছৰ পিছত আমি 1 টকা পালে সেই 1 টকাটোৰ আজিৰ ডেটত ভেলু কিমান। 10% ডিছকাউণ্ট ৰেটত কিমান হ'ব যে 0.909, দেন 0.826, দেন 0.751, দেন 0.683 আৰু ফিফথ ইয়াৰত হ'ব 0.621। যিহেতু আমি ফিফথ ইয়াৰ দুবাৰ লিখিছোঁ চ' ইয়াতেও হ'ব 0.621। মানে 5 বছৰ পিছত আমি 1 টকা ৰিচিভ কৰিলে সেই 1 টকাটোৰ আজিৰ ডেটত ভেলু হ'ব কিমান 0.621 বা 62 পইচা। এতিয়া আমি লাষ্ট কলমটো বনাম যে প্ৰেজেণ্ট ভেলু অফ কেছ ইনফ্লোজ। 1 বছৰ পিছত 1 টকা আমি ৰিচিভ কৰিলে সেই 1 টকাটোৰ আজিৰ ডেটত ভেলু কিমান 0.909। নাও যদি আমি 1 বছৰ পিছত 5,000 টকা ৰিচিভ কৰোঁ
সেই 5,000 টকাৰ আজিৰ ডেটত ভেলু কিমান হ'ব যে 5,000 ইনটু 0.909 মানে আমি এই দুটা ভেলুজ মাল্টিপ্লাই কৰিব লাগিব মাল্টিপ্লাই কৰিলে আমি পাম ₹4,545 ঠিক তেনেকে আমি এই দুটা মাল্টিপ্লাই কৰিম কিমান হ'ব যে 8260 নেক্সটটো হ'ব 7510 এইখিনিও মই তেনেকে তৎক্ষণাত কেলকুলেটৰত উলিয়াই লৈছো সো আমি প্ৰেজেন্ট ভেলু অফ কেছ ইনফ্লোজ গোটেইকেইটা উলিয়াই ললো এতিয়া আমি এইখিনি ভেলুজ প্লাস কৰিব লাগিব প্লাস কৰিলে আমি পাম 24,041 এই এমাউন্টটোক ক'ব প্ৰেজেন্ট ভেলু অফ অল কেছ ইনফ্লোজ ইয়াৰ পৰা আমি এই প্ৰজেক্টটোত ইনিশিয়েল ইনভেষ্টমেন্ট কিমান আছিল তাক মাইনাস কৰিব লাগিব সো লেস কষ্ট অফ দা প্ৰজেক্ট বা ইনিশিয়েল ইনভেষ্টমেন্ট প্ৰজেক্ট এক্সৰ ইনিশিয়েল ইনভেষ্টমেন্টৰ এমাউন্ট কিমান আছিল 20,000 আৰু প্ৰজেক্ট ৱাইৰ 30,000 সো ইয়াতে মাইনাস হ'ব ₹20,000 কিমান থাকিল 4,041 এইটোৱে হৈছে নেট প্ৰেজেন্ট ভেলু মানে আমি ডিউৰিং দ্য নেক্সট 5 years টোটেল কিমান পইচা ৰিচিভ কৰিম প্ৰজেক্টৰ পৰা যে এইখিনি কিমান হ'ব টোটেল কৰি চোৱা 10 10 20 25 28 30 30,700 মানে আমি প্ৰজেক্টৰ পৰা ডিউৰিং 5 years কিমান পাম 30,700 কিন্তু এই যিখিনি টকা পাম সেইখিনিৰ আজিৰ ডেটত ভেলু কিমান 24,041 এতিয়া চোৱা আজি আমি কিমান খৰচ কৰি আছো বা আজি আমি কিমান ইনভেষ্ট কৰি আছো 20,000 আৰু আমি আজিৰ ডেটত ফিউচাৰৰ পৰা কিমান ভেলু পাই আছো 24,041 ডিফাৰেন্সটো কি যে নেট প্ৰেজেন্ট ভেলু সো আমি জাস্ট প্ৰজেক্ট এক্সৰ নেট প্ৰেজেন্ট ভেলু উলিয়ালো এতিয়া উলিয়াম প্ৰজেক্ট ৱাইৰ সো প্ৰজেক্ট ৱাইৰ কেছতো আমি এনেদৰে কলমছ বনাই ল'ব লাগিব ইয়াতে ইয়াৰ আৰু পিভি অফ ₹1 at 10% ডিসকাউন্ট এই দুটা কলমৰ ভেলুজ বিলাক একে থাকিব প্ৰজেক্ট ৱাইৰ কেছ ইনফ্লোজ কিমান কিমান আছিল 20 10 5 3 2 আৰু প্ৰজেক্ট ৱাইৰ স্ক্ৰেপ ভেলু কিমান দিয়া আছে স্ক্ৰেপ ভেলু দিয়া আছে 1200 টকা সো আমি ইয়াতে 50 টো যে দুবাৰ লিখিছো তাতে আকৌ লিখিব লাগিব 1200 এতিয়া আমি জাস্ট এই ভেলুজ কেইটা মাল্টিপ্লাই কৰি যাম মই এই ভেলুজ বিলাক মাল্টিপ্লাই কৰি এই লাষ্ট কলমটোত লিখি দিছো এতিয়া আমি এই লাষ্ট কলমটো টোটেল কৰিব লাগিব টোটেল কৰিলে হ'ব 34,231 এইটো হ'ব প্ৰেজেন্ট ভেলু অফ কেছ ইনফ্লোজ এতিয়া আমি কি কৰিম যে ইনিশিয়েল ইনভেষ্টমেন্ট বা ইনিশিয়েল কষ্ট মাইনাস কৰিম ইনিশিয়েল ইনভেষ্টমেন্ট কিমান আছিল চোৱা প্ৰজেক্ট ৱাইৰ ইনিশিয়েল ইনভেষ্টমেন্ট আছিল ₹30,000 সো 30,000 মাইনাস কৰিলে আমি কিমান পাম যে 4231 therefore net present value of project Y is ₹4,231 এতিয়া আমি কম্পেয়াৰ কৰিম দুটা প্ৰজেক্টৰে নেট প্ৰেজেন্ট ভেলুজ প্ৰজেক্ট এক্সৰ নেট প্ৰেজেন্ট ভেলু কিমান আছিল প্ৰজেক্ট এক্সৰ এনপিভি আছিল 4041 আৰু প্ৰজেক্ট ৱাইৰ পালো 4231 ইয়াতে চোৱা কোনটো প্ৰজেক্টৰ নেট প্ৰেজেন্ট ভেলু হায়াৰ প্ৰজেক্ট ৱাইৰ সো আমি প্ৰজেক্ট ৱাই সিলেক্ট কৰিব লাগিব সো তোমালোকে এইখিনি ক্যালকুলেট কৰাৰ পিছত ফাইনালি এনেদৰে লিখি দিব লাগিব যে since the net present value of project Y is higher so project Y should be accepted সো এয়াই আছিল আমাৰ আনসাৰ ভিডিওটো কমপ্লিটলি চোৱাৰ বাবে থ্যাংক ইউ